উপস্থিত আছো আবানী চৰাই চাপৰি অঞ্চলত আৰু এটা গৰু ভেটিত আমি আহি উপস্থিত হৈছোঁ আৰু এই ভেটিটো ওখ ভেটি এই ভেটিটোত পশুধন ইয়াত তেওঁলোকে ৰাখে সুৰক্ষিত কৰে বানপীড়িত লোকসকলৰ যি পশুধন থাকে সেই পশুধন এই ওখ ভেটিত তেওঁলোকে ইয়াত সুৰক্ষিতভাৱে তেওঁলোকে ৰাখিবৰ বাবে এই ব্যৱস্থা কৰিছে কিন্তু অতি পৰিতাপৰ বিষয় অতি দুখৰ বিষয় এই ওখ ভেটিত পশুধন ৰখা এই ওখ ভেটিটো কিন্তু বৰ্তমান পাঁচটা পৰিয়াল পাঁচটা গৃহহাৰা পাঁচটা পৰিয়ালে কিন্তু আজিৰ পৰা দুটা সপ্তাহ তেওঁলোকে বসবাস কৰিবলগীয়া হৈছে মোৰ সহযোগে পৰিৱেশটো দেখাইছে ইয়াত প্ৰায় পাঁচটা পৰিয়াল আছে পাঁচটা পৰিয়াল গৃহহাৰা পৰিয়াল তেওঁলোকৰ ঘৰ বাৰী উচ্চন হ'ল বানৰ খহনীয়াত তেওঁলোকৰ ঘৰ বাৰী উচ্চন হ'ল ফলশ্ৰুতিত তেওঁলোক দুটা সপ্তাহ ধৰি এই অঞ্চলত এই ওখ ভেটিত তেওঁলোকে পশুধনৰ সৈতে সহবাস কৰিবলগীয়া হৈছে তেওঁলোকে পশুধনৰ সৈতে সহবাস কৰি তেওঁলোকে পৰিয়াল পোহপাল দিবলগীয়া হৈছে এক কৰুণ দৃশ্য বুলি ক'ব লাগিব বিশেষকৈ এটা কথা ক'ব লাগিব বানত সৰ্বহৰা এই পৰিয়ালসমূহৰ এতিয়া বৰ্তমান কিন্তু নাজল নাথল অৱস্থা তেওঁলোকৰ ঘৰ বাৰী উচ্চন হ'ল সকলো শেষ হৈ গ'ল তেওঁলোক আছে মাত্ৰ তেওঁলোকৰ পৰিয়ালৰ সদস্য কেইজনৰ বাদে কিন্তু অন্য একো নাই তেওঁলোকৰ ঘৰ বাৰী মাটি সম্পত্তি উচ্চন হৈ গ'ল কিন্তু তেওঁলোকে এই মুহূৰ্তত এক যন্ত্ৰণাময় পৰিৱেশত তেওঁলোকে বসবাস কৰিবলগীয়া হৈছে বিশেষকৈ চৈধ্যটা দিন আপোনালোকে ইয়াতে বসবাস কৰিছে বিশেষকৈ আপোনালোকৰ ঘৰ বাৰী উচ্চন হৈছে এই মুহূৰ্তত ইয়াৰ পৰা আপোনালোকে পৰৱৰ্তী সময়ত যাবৰ বাবে আপোনালোকৰ স্থায়ী ঠিকনা আছে নাই আমাৰ ইয়াৰ পৰা যাবলৈ স্থায়ী ঠিকনা একোৱেই নাই ক'লৈ যাম যদি চৰকাৰে আমাক ব্যৱস্থা কৰে বা অকণমান ভূমি দি পেলাই দিব পাৰে তেতিয়া আমি যাব পাৰিম আৰু নহ'লেতো আমাৰ যাবলৈ কোনো ৰাস্তা নাই আপোনালোকে চৰকাৰী গৃহ পাইছিলে নাই চৰকাৰী গৃহ পাইছিলোঁ মই চৰকাৰী গৃহ পোৱা তিনিমাহমান হৈছিলে বনাই হোৱা তিনিমাহমান থাকিবলৈ পালোঁ আৰু তাৰপিছত আৰু শেষ হৈ গ'ল উঠি গ'ল উঠি গুচি গ'ল আপোনালোকৰ একদম স্থায়ী ঘৰ ক'ত আছিলে স্থায়ী ঘৰ স্থায়ী ঘৰ ইয়াতে পুৰণি মাটিতে পুৰণি মাটি চৰাই মাটি প্ৰথম আমাৰ দেউতাহঁত আহিছিলে মাজুলী পাই মাজুলীৰ পৰা শ্বিফটিং কৰি ইয়াতে চৰাই চাপৰিতে উঠাইছিলে আৰু তেতিয়াৰ পৰা আমি গৃহবাস আমি ইয়াতে জন্ম আৰু ইয়াতে জন্ম হৈ আমি ইয়াতে আছিলোঁ আৰু লাষ্ট ফিনিচিঙত তেতিয়া যিমান একেবাৰে শেষ হৈ গুচি গ'ল আৰু চৰাই চাপৰি খহনীয়াত আপোনালোকৰ ঘৰ গ'ল বাৰী গ'ল আপোনালোকৰ চৰকাৰী যি আপোনালোকে গৃহ পাইছিল চৰকাৰী ঘৰটো ভাগি গ'ল এতিয়া আপোনালোক কলৈ যাব চৈধ্যটা দিন ইয়াতে আছে তাৰপিছত কলৈ যাব চৰকাৰৰ কি কৰে আৰু চৰকাৰেহে জানিব আমিনো কি জানিম আৰু চৰকাৰে নিদিয়ালৈকে আমি ইয়াতে থাকিব লাগিব এইটোতো গৰু ভেটি সেইটো গৰু ভেটি আৰু যাম কলৈ চৰকাৰেতো দিবই লাগিব হয় এক কৰুণ দৃশ্য বুলি ক'ব লাগিব বিশেষকৈ শিশুসকল ইয়াত আছে তেওঁলোকে এই শিশুসকলে অস্বাস্থ্যকৰ পৰিৱেশত তেওঁলোক ইয়াত থাকিবলগীয়া হৈছে শিশুসকলৰ স্বাস্থ্যৰ অৱনতি ঘটিছে বেমাৰ আজাৰে অলগ্ন হৈছে কিন্তু তেওঁলোকৰ যি নিৰাপত্তা কিন্তু একেবাৰে নোহোৱা হৈছে বিশেষকৈ এটা কথা ক'ব লাগিব ইয়াত শিশু মহিলা সকলো থকা হৈছে একেলগে থকা হৈছে ইয়াতে বেমাৰ আজাৰ প্ৰাদুৰ্ভাৱ বৃদ্ধি পাইছে যিহেতু বান গৰাখহনীয়া এই অঞ্চলত বিশেষভাৱে উৎপত্তি হৈছে কি ক'ব এই মুহূৰ্তত কি ক'ব চৰকাৰক কি জনাব চৰকাৰক কি ক'ম আৰু এয়াই কওঁ যে আমাক স্থায়ীকৈ অকণমান ভূমি দিয়ক শিশুসকলৰ এই মহিলাসকলৰ দাদাহঁত দেউতাহঁত চবকে থাকিব পৰা সুবিধা কৰি দিয়ক তাকে আহ্বান জনাইছোঁ হয় এনেকৈ দেখিবলৈ পোৱা গৈছে প্ৰতিটো পৰিয়ালৰ মুখত এক বেদনাদায়ক ছবি ছবিলৈও তেওঁলোকে ইয়াতে কিন্তু বসবাস কৰিবলগীয়া হৈছে পুনৰবাৰ চৰকাৰক আহ্বান জনাইছে তেওঁলোকে অনুনয় বিনয় জনাইছে যাতে তেওঁলোকে অতি শীঘ্ৰে তেওঁলোক ইয়াৰ পৰা যাব পৰা যি স্থায়ী ঠিকনা হিচাপে এটুকুৰা ভূমি দিব লাগে তেওঁলোক থাকিব পৰা এটি গৃহ দিব লাগে পুনৰবাৰ চৰকাৰক আহ্বান জনাইছে নহ'লে তেওঁলোকৰ কিন্তু বিকল্প একো নাই চৰকাৰ পুনৰবাৰ এই গৃহহাৰা পৰিয়ালসমূহ পুনৰবাৰ আহ্বান জনাইছে আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।